নমস্কাৰ গাইছ, মই মোৰ ইউটিউব চেনেল নিউ টিম ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। গাইছ, এতিয়া বৰ্তমান চাৰিওফালে ইলেকশ্যনৰ কথা, গতিকে আজি ভিডিঅ'টো মই ইলেকশ্যনৰ ওপৰতে লৈ আনিছোঁ। অসমত লোকসভাৰ আসনৰ সংখ্যা আছে 14খন। এই 14খন আসনত অসমত কাৰ কাৰ মাজত কেনেকুৱা ধৰণৰ যুঁজ হ'ব আজিৰ ভিডিঅ'টোত মই গোটেইখিনি দেখুৱাম। গতিকে শিৱনগৰকে মোৰ ভিডিঅ'টো শেষলৈকে চাই দিম। আৰু লগতে এইবাৰ অসমত কোনে বেছি আসন লাভ কৰিব, বিজেপি লাভ কৰিব নে কংগ্ৰেছে লাভ কৰিব নে ইউডিএফে লাভ কৰিব, আপোনালোকে কমেণ্ট কৰি ভিডিঅ'টোত চাওক। আপনি যদি ভিডিওটি মোৰ ফেসবুকত চাইছে তেন্তে মোৰ পেজটো লাইক কৰি দিব, আৰু যদি ইউটিউবত চাইছে তেন্তে মোক সাবস্ক্রাইব কৰি দিব, যাতে মই আৰু নতুন নতুন ভিডিও বনাব পাৰোঁ আৰু আপোনালোকৰ মাজলৈ লৈ আহিব পাৰোঁ। গতিকে আজিলৈ ভিডিওটো মই ইমানতে সমাপ্ত কৰিছোঁ। গতিকে আজিলৈ বাই, চাই থাকিব মোৰ পৰৱৰ্তী ভিডিঅ'।